যিটো জীৱন জীয়াই আছে এইখন ঘৰত আৰু জয়ৰ জীৱনত সেয়া আজি মোৰ হ'লহেঁতেন। এতিয়া পাৰিজাতৰ দুখতে মোৰ সুখ। তুমি মল্লিকাৰ আগৰ ৰূপটো দেখা নাই, সেইকাৰণে তুমি বিশ্বাসত ল'বলৈ টান পাইছা। হ'ব হ'ব, অভিনয় বৰ ভাল কৰা দেখোন। মোতকৈও আপুনি আৰু এখোজ ওপৰ। দেখিলো মই মাত্ৰ, কি কৰোঁ অভিনয় আপোনাৰ। মা, তুমিও যে আৰু মিছাতে ইমান চিন্তা কৰি আছা। কিয় নকৰিম চিন্তা? সেই মল্লিকাজনীও আহি তহঁতৰ ঘৰ সোমালি, তহঁত দুটা তাইৰ পৰা অলপ সাৱধানে থাকিবি। বাদ দিয়া সেইবোৰ কথা, তোমাৰ কাৰণে এটা ভাল খবৰ আছে। ভাল খবৰ? অ মা, জয় আৰু মই আমি দুয়ো পৰহিলৈ গাঁৱলৈ যাম। কি, থকাকৈ আহিবিনে? অ, দুদিনমান থাকিম। সঁচাকৈ বৰ ভাল খবৰ দিলি দেই। ৰ, মই এতিয়াই দেউতাৰক কওঁগৈ। হেৰি, আপুনি যে এতিয়ালৈ মোক শাসন কৰা আৰম্ভ কৰাই নাই, কওক আকৌ। আপোনালোকৰ ঘৰত মই কি কি নিয়ম মানি চলিব লাগিব? ভাল প্ৰশ্নই সুধিছা এইটো। মই আহিয়ে অনুভৱ কৰিছোঁ এইখন ঘৰত আপোনাৰ মূল্য কিমান। গৰীব প্ৰধানে উঠিব দিলে উঠে আৰু বহিব দিলে বহে, খাবলৈ দিলে খায় আৰু শুবলৈ দিলে শুৱে, আৰু মাজে সময়ে কান্দি কান্দি অকণমান অভিনয়ো কৰে বাৰু। ভাল দেখুৱাই বোলে তেনেকৈ কিয় চাইছে? মই আপোনাক মুক্ত কৰিবলৈ আহিছোঁ এইখন ঘৰত যি দপদপনি গৰীব প্ৰধানৰ, এদিন আপোনাৰো সেই দপদপনি চলিব, যদিহে আপুনি মোৰ কথা শুনে। তুমি কি ক'ব বিচাৰিছা? মই ক'ব বিচাৰিছোঁ এইখন ঘৰত যে যি স্থান সেয়া ৰাঘৱক দিম, আৰু গৰীব প্ৰধানৰ যি স্থান সেয়া আপোনাক দিম। কিন্তু কিন্তু কেনেকৈ, মই কি কৰিব লাগিব? কোৱাচোন কোৱা, মই কি কৰিব লাগিব? আকৌ নাচিব লাগিব নেকি? ঠিক আছে ঠিক আছে, নাচিম, মই আকৌ নাচিম। তুমি যেনেকৈ নচুৱাব বিচাৰা তেনেকৈয়ে নচুৱাব পাৰা। এয়াহে মোৰ ভাল শাহুমা, বোৱাৰীৰ কথামতে চলিব দেই। কি হ'ল ডেকা খুৰা, আপোনাক চিন্তা দেখিছোঁ যে। ভাবি পোৱা নাই তোমাক কথাবোৰ কেনেকৈ কওঁ, মানে আৰম্ভণি ক'ৰ পৰা কৰোঁ। মইতো ভাবিছিলোঁ অফিচত তলাই লগাবলগীয়া হ'ব। যেতিয়াৰ পৰা ৰাঘৱে ব্যৱসায় চম্ভালিছে সেই দিনাৰ পৰাই আমাৰ ব্যৱসায়ত ধ্বংস আৰম্ভ হৈছে। মই বুজাবলৈ বহুত চেষ্টা কৰিছিলোঁ কিন্তু তেওঁতো কাৰো কথাই নুশুনে। আমাৰ ক্লায়েণ্টবোৰ বহুত অসন্তুষ্ট হৈ আমাৰ লগত যোগাযোগ কৰিবলৈ কিৰি দিছে। আপুনি থাকোঁতে কেনেকৈ এনেকুৱা হ'ব পালে? তোমাৰ অনুপস্থিতিত ৰাঘৱেই আমাৰ বছ। মই জানো বছক আদেশ দিব পাৰোঁ, পৰামৰ্শহে দিব পাৰোঁ। জয়, এই ফাইলটো অকণমান চোৱাচোন, সকলোখিনি গম পাম। পাৰিজাত, মোৰ ভাল লাগিছে জানা, মই মল্লিকাক যি আশাৰে বোৱাৰী কৰি আনিছিলোঁ সেই আশা পূৰণ হ'ব যেন পাইছোঁ। তুমি দেখিছানে, মল্লিকা লাহে লাহে সলনি হ'বলৈ ধৰিছে।
আকৌ সেই আগৰ মল্লিকাজনী উভতি আহিছে। মা পাৰিজাত, দুয়োগৰাকীকে একেলগে পালোঁ, ভালেই হ'ল। মনৰ কথাবোৰ একেলগে ক'ব পাৰিম। মই অতীতত কৰা ভুলৰ বাবে ক্ষমা বিচাৰিছোঁ, লগতে মোৰ প্ৰতিশ্ৰুতিও দিছোঁ। আপোনালোকে যি বিশ্বাসেৰে মোক ইয়ালৈ আনিছে, মই সেই বিশ্বাস অটুট ৰাখিম। তুমি ক্ষমা খুজিব নালাগে মল্লিকা, পুৰণি কথাবোৰ আমি সকলোৱে পাহৰি গৈছোঁ, এয়া নতুন আৰম্ভণিহে, হয়নে পাৰিজাত? হয়, আমি সকলো কথা পাহৰি গৈছোঁ। ধন্যবাদ মা, ইয়ালৈ আহি মই নিজৰ পৰিয়াল ঘূৰাই পাইছোঁ, নহ'লে মই বৰ অকলশৰীয়া অনুভৱ কৰি আছিলোঁ। কিমান আৰু মিছা মাতিবা মল্লিকা, অতি শীঘ্ৰেই মই তোমাৰ মুখা খুলি আছোঁ। কি হ'ল জয়? ৰাঘৱক অফিচত সোমাব নিদিব, ছিকিউৰিটিক কৈ থ'ব, আহিলে যাতে তাক গতিয়াই বাহিৰ কৰি দিয়ে। শুনিছেনে আপুনি? শুনিছো। আপুনিতো কৈছেই যে আৰু ৰাঘৱৰ মাজত সমানে দায়িত্ব ভগাই দিম বুলি। আৰু ব্যৱসায়কো আপুনি? হয়, ৰাঘৱক দায়িত্ব দিব লাগিব, আৰু জয়ৰ ওপৰত এনেও কামৰ বোজা বেছি হৈছে। ডেকা খুৰা, ডেকা খুৰা, কি হ'ল জয়? ৰাঘৱক অফিচত সোমাব নিদিব, ছিকিউৰিটিক কৈ থ'ব, আহিলে যাতে তাক গতিয়াই বাহিৰ কৰি দিয়ে। শুনিছেনে আপুনি? শুনিছো। তুমিতো আগতে অফিচলৈ গৈছিলাই, এতিয়াও যাব পাৰা। অঁ, ময়ো তাকেই ভাবি আছিলোঁ, আপোনাৰ পাৰ্মিশ্যন ল'ম বুলি আছিলোঁৱেই। মোৰ পাৰ্মিশ্যন কিয় ল'ব লাগে? তোমাৰ যোগ্যতা আছে, ইচ্ছা আছে কাম কৰিবলৈ। অৱশ্যে তুমি থাকিলে ৰাঘৱৰো অলপ সহায় হ'ব, সি কাম শিকা আৰম্ভ কৰিছেই। ৰাঘৱে শিকিব, তাক কেৱল দায়িত্ব দিলেই হ'ল। তুমি ঠিকেই কৈছা। আৰু আপুনিতো কৈছেই যে আৰু ৰাঘৱৰ মাজত সমানে দায়িত্ব ভগাই দিম বুলি। আৰু ব্যৱসায়কো আপুনি? হয়, ৰাঘৱক দায়িত্ব দিব লাগিব, আৰু জয়ৰ ওপৰত এনেও কামৰ বোজা বেছি হৈছে, কামৰ অলপ দায়িত্ব ৰাঘৱক দিব লাগিব, আৰু তুমিতো আছাই। ভালেই হ'ব দিয়া, দুয়ো মিলি কাম চম্ভালিবা। কি হৈছে আপোনাৰ? দেউতা আৰু মই কষ্টৰে গঢ়া আমাৰ ব্যৱসায়িক ভবা নাছিলোঁ দুদিনতে মোৰ অনুপস্থিতিত এনেকুৱা অৱস্থা হ'ব বুলি। এই ৰাঘৱে সকলো খেলিমেলি কৰিছে। হ'ব দিয়ক, ইমান হতাশ কিয় হৈছে আপুনি? আপুনি এতিয়া সুস্থ, যিখিনি ক্ষতি হৈছে সেইখিনি পূৰাবলৈ আপুনি সক্ষম। দুখ লাগে জানানে, কথা লাভ লোকচানৰ নহয়, মোৰ কোম্পানীটো বহুত মৰমৰ। দেউতাই তাক কেঁচুৱাৰ পৰা ডাঙৰ কৰি নিজৰ ভৰিত খোজ কৰাইছিল, আৰু মই দৌৰাবলৈ শিকাইছিলোঁ। কিন্তু ৰাঘৱৰ কিছুমান ভুল সিদ্ধান্তৰ কাৰণে
আজি এই সেই কোম্পানীয়ে উজুতি খাই বৰ বেয়াকৈ পৰিছে। সেই বাকৰি পৰা কোম্পানীটো আপুনি আকৌ উঠাব পাৰিব জয়? পুনৰ দৌৰিব আপোনাৰ কোম্পানী, আপুনি চিন্তা নকৰিব। ৰ'ব, মই আপোনাৰ বাবে চাহ বনাই আনো। ঠিক আছে। জেঠাই, তুমি মোক বহুত ডাঙৰ দায়িত্ব দিবলৈ লৈছা। জয় নাথাকোঁতে দেখোন তয়ে সকলো চম্ভালিছিলি। কিন্তু মই জানো জেঠাই, মই সকলোবোৰ চম্ভালিব পৰা নাই। এতিয়া মই আছো নহয়। অঁ, মল্লিকা আছি, তুমি চিন্তা নকৰিবা। মই জয়ৰ লগত কথা পাতি কোনোবা এটা ছাইটৰ দায়িত্ব ৰাঘৱক দিবলৈ ক'ম। গৰম গৰম চাহ খাওক আৰু ঠাণ্ডা হৈ যাওক। লওক মা। মা, মই আপোনাৰ বাবেও চাহ বনাইছো, ৰ'ব ইয়ালৈ লৈ আহোঁ। যোৱা যোৱা পাৰিজাত, লৈ আহা, আজি চাহ খাই কথা পাতিম। জয়, আজি যে অফিচৰ পৰা সোনকালে আহিলা। নকবা মা, ৰাঘৱে বহুত টেনচন দিছে। অ, মই তোমাক ৰাঘৱৰ কথাকে ক'বলৈ বিচাৰিছিলোঁ। মই জানো তোমাৰ ওপৰত কামৰ বোজা বৰ বেছি হৈছে। এটা কাম কৰা, অলপ দায়িত্ব ৰাঘৱক দি দিয়া। মোৰ বোধেৰে কনষ্ট্ৰাকশ্যনৰ দায়িত্ব দিয়াই ভাল হ'ব। মই মোৰ অফিচত ৰাঘৱক কেতিয়া সোমাব নিদিওঁ। তুমিতো গম পোৱা নাই সি কি কৰিছে। গোটেই ষ্টাফে খঙত জ্বলি আছে তাৰ ওপৰত। তাৰ ভুলৰ কাৰণে আজি আমি কিমান পিছ পৰিছোঁ, তুমিতো গম পোৱা নাই। তোমাৰ অনুপস্থিতিত যে সি দায়িত্ব লৈছিল সেয়াই যথেষ্ট। ৰাঘৱে তালৈ দায়িত্ব ল'বলৈ যোৱা নাছিল, দাদাগিৰি কৰিবলৈ গৈছিল। মোৰ অনুপস্থিতিত মোৰ চকীত বহি সি বছ হোৱাৰ অনুভৱ কৰিবলৈ গৈছিল। জয়, তেনেকৈ নক'বা, সি তোমাৰ ভাই। বিয়াৰ আগতেও বহুতে কৈছিল আৰু এতিয়াও কয়, কিয় মই ৰাঘৱৰ দৰে ল'ৰা এটাৰ লগত বিয়া হ'লোঁ। মোৰ বাবেতো ভাল ল'ৰাৰ অভাৱ নাছিল, কিন্তু মা, মই কিয় ৰাঘৱৰ লগত বিয়া হৈছোঁ জানে? আপোনাৰ বাবে। শুনা যায়, ইমান চিন্তা কিয় কৰিছা? তোমাৰ অনুপস্থিতিত যে সি দায়িত্ব লৈছিল সেয়াই যথেষ্ট। ৰাঘৱে তালৈ দায়িত্ব ল'বলৈ যোৱা নাছিল, দাদাগিৰি কৰিবলৈ গৈছিল। মোৰ অনুপস্থিতিত মোৰ চকীত বহি সি বছ হোৱাৰ অনুভৱ কৰিবলৈ গৈছিল। জয়, তেনেকৈ নক'বা, সি তোমাৰ ভাই। সি নাজানিলে তাক বুজাব লাগিব, শিকাব লাগিব। আৰু এতিয়া মল্লিকাও আছে নহয়। মই ভাবিছোঁ তুমি কনষ্ট্ৰাকশ্যনৰ কামবোৰ তাক গতাই দিয়া। তোমাৰ দেউতাই তোমাক কি কৈছিল মনত নাই? সফলতাৰ আৰম্ভণি ভুলেৰেহে হয় আৰু নিজৰ ভুলবোৰ সংশোধন কৰি কৰিহে মানুহে শিকিব পাৰে। মা, তুমি ব্যৱসায় ভাগ কৰাৰ কথা কৈছা, তুমি তাক সম্পত্তিৰ ভাগ দিব বিচাৰিছা, দিয়া, মোৰ কোনো আপত্তি নাই। কিন্তু দেউতা আৰু মই কষ্টৰে কৰা ব্যৱসায়িক এক শতাংশও মই কোনো অযোগ্য ব্যক্তিক দিব নিবিচাৰোঁ। জয়, যোগ্যতা এদিনতে নাহে। তাক কামৰ দায়িত্ব দিয়াটো দূৰৰে কথা, তাক অফিচতে সোমাব নিদিওঁ। আপুনি চিন্তা নকৰিব, মই জয়ক বুজাম। আজি বহুত দিনৰ মূৰত অফিচলৈ গৈছে যে সেইবাবে অলপ টেনশ্যনত আছে।
তুমি তাক সোঁৱৰাই দিবা। যেতিয়া সি অফিচত প্ৰথম কাম আৰম্ভ কৰিছিল, সিও বহুত ভুল কৰিছিল, কিন্তু দেউতাকে তাক সেইবোৰ শুধৰাইহে দিছিল। এনেদৰে অপৰাধী সজাই তাক অফিচৰ পৰা উলিয়াই দিয়া নাছিল। হ'ব মা, মই বুজাম। বুজাবা, তুমি বুজালে সি বুজিব। মোৰ কথাবোৰতো এতিয়া সি নুবুজা হৈছে। আপুনি ইমান খং কৰি ওলাই আহিল যে। আচৰিত পাইছো, মায়ে ৰাঘৱৰ হৈ ওকালতি কৰিবলৈ আহিছে মোৰ ওচৰত। শান্ত হওকচোন, ময়ো মোৰ কথা ততলাছো। মোৰ কোম্পানীত ৰাঘৱক সোমাব নিদিওঁ, মানে নিদিওঁ, বাছ। মল্লিকা, কি হ'ল তোমাৰ? এনেকৈ মন মাৰি বহি আছা যে। মা, মানুহবোৰৰ কথা শুনি শুনি মই ভাগৰি গৈছো। কোনে কি ক'লে তোমাক? বিয়াৰ আগতেও বহুতে কৈছিল আৰু এতিয়াও কয়, কিয় মই ৰাঘৱৰ দৰে ল'ৰা এটাৰ লগত বিয়া হ'লো। মোৰ বাবেতো ভাল ল'ৰাৰ অভাৱ নাছিল, কিন্তু মা, মই কিয় ৰাঘৱৰ লগত বিয়া হৈছো জানে? আপোনাৰ বাবে। মোৰ বিশ্বাস আছে আপুনি আৰু মই মিলি ৰাঘৱক যোগ্যবান বনাম। মা, পাৰিমনে আমি? আপুনি মোক সহায় কৰিবনে? অঁতো কিয় নোৱাৰিম, মই আছো নহয় তোমাৰ লগত। মানুহে কয় দায়িত্ব দিলেহে হেনো দায়িত্ববান হয়। আপুনি ৰাঘৱক যি দায়িত্ব দিব বিচাৰিছে, সেই দায়িত্বই নিশ্চয় তেওঁক দায়িত্ববান কৰি তুলিব। মা, কি হ'ল, আপোনাৰ ৰাঘৱৰ ওপৰত বিশ্বাস নাই নেকি? মোৰ ৰাঘৱতকৈ তোমাৰ ওপৰতহে বিশ্বাস আছে। তুমি তাৰ জীৱনলৈ আহিছা যিহেতু, ৰাঘৱ এজন যোগ্য পুৰুষ হৈ উঠিব, আৰু মই আছোঁ তোমাৰ লগত, তোমাক মই সহায় কৰিম।